hello viewers today we are going to discuss on derivatives of integument it is the introductory part and meant for second semester zoology generic or regular course syllabus and the learning outcome of this video is উই নো অ্যাবাউট হোয়াট ইজ ইন্টেগুমেন্ট হোয়াট আর দ্য ডিফারেন্ট অফ ইন্টেগুমেন্ট আজি আমি জুলজি জেনেক আরগুলার কোর্সর ভিডিও এটা আমি শেয়ার করি ওলাইছ আর এইটু ইউনিট ওয়ান ডিডাইভেটিভস অফ ইন্টেগুমেন্ট ডিরাইভেটিভস অফ ইন্টেগুমেন্ট অর্থাৎ তকর উপাঙ্গ হম। তো এই এটা প্রারম্ভিক আজি আমি মানে এই বিষয়ে এটা ইন্ট্রোডাক্টরি বা এটা প্রারম্ভিক আমি আলোচনা কৰিম আর আজির আলোচনা আমার হব যে ইন্টেগুমেন্ট বা ত্বক বলিলে আমি কি বুঝো আর এই ত্বকর বিভিন্ন কৰ্মসমূহ বা বিভিন্ন কার্য বিষয়ে আমি এটা সম্যক ধারণা লম তো প্রথম হোৱাট ইজ ইন্টেগুমেন্ট বা ত্বক বলিলে আমি কি বুঝু দ্য টার্ম ইন্টেগুমেন্ট ইজ এপ্লাইড টু দ্য আউটার মোস্ট প্রটেকটিভ কাভারিং অফ দ্য এনিমেল বডি দ্য স্কিন এণ্ড ইটস

বাহিৰৰ যিখন আৱৰণ যিকোনো প্ৰাণীৰ শৰীৰৰ যিখন বহিৰ আৱৰণ সেই বহিৰ আৱৰণখনকে আমি টক বা চৰ্ম বুলি কওঁ আৰু এই বহিৰ আৱৰণখনৰ লগতে তাৰ বিভিন্ন ধৰণৰ উপাংগসমূহ এই বহিৰ আৱৰণখনৰ দ্বাৰা তৈয়াৰী বিভিন্ন উপাংগসমূহকো একেলগে আমি ইণ্টেগুমেণ্ট বুলি কওঁ ইণ্টেগুমেণ্ট বুলি ক'লে অকল যে বহিৰৰ চৰ্ম বা তাৰ উপাংগ এনেকুৱা নহয় আমাৰ বা যিকোনো প্ৰাণীৰ চকু গল চকু চ চকুৰ যিখন আৱৰণ কনজাংটিভিটা তাৰপিছত বিভিন্ন আমাৰ শৰীৰৰ বিভিন্ন অংগ প্ৰত্যংগৰ যিখন আৱৰণী লাগে যেনেকৈ মুখ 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 মলভান্দ নাখ নাশাৰন্ধ চকুৰ পতা বা ৰেচন জনন অংগসমূহৰ যি আৱৰণ সেই গোটেই আৱৰণবোৰকে ইণ্টেগুমেণ্ট বা ধৰ্ম বুলি কোৱা হয় ছ' হোৱাট আৰ দ্য ডিফাৰেণ্ট ফাংচনছ অফ ইণ্টেগুমেণ্ট এই ইন্টেগুমেণ্টৰ বিভিন্ন ক্ৰিয়াসমূহ কি কি দ্য ইনটেগুমেণ্ট অ'ৰ স্কিন অফ হাৰ্টিপ্ৰেড ইজ নোন এজ জেক অফ অল ট্ৰেডছ বিকজ ইট পাৰফৰ্মছ এভাৰেল ইম্পৰ্টেণ্ট ফাংচনছ দ্য ইনটেগুমেণ্ট অ'ৰ স্কিন সেপারেটস দ্য এনিমেল ফ্রম ইটস এক্সটার্নাল এনভারনমেন্ট এন্ড হেল্পস টু মেইনটেইন এ কনস্ট্যান্ট ইন্টার্নাল এনভারনমেন্ট এই ত্বক বা চর্মখন জেক অফ অল ট্রেড হয় কেক এটা জেক দিয়ে যো ধরনের নার বল তো আমি খুলব ঠিক তেকয়ে এই চর্ম বা ত্বক এখন চর্ম বা ত্বকে বিভিন্ন ধরনের কার্য সমাধান করে যে এই তকে প্ৰাণীৰ ভিতৰৰ যি ভিতৰ ভিতৰৰ অংগসমূহক বাহিৰৰ পৰিৱেশৰ পৰা বাহিৰৰ পৰিৱেশৰ পৰা ছেপাৰেট বা বেলেগ কৰি ৰাখে আৰু ভিতৰৰ এটা কনষ্টেণ্ট বা এটা সুস্থিৰ এটা পৰিৱেশ শৰীৰৰ ভিতৰৰ সুস্থিৰতা বজাই ৰাখে তো ফার্স্ট কর্ম বা ক্রিয়ার কথা আমি তকর ক্রিয়ার কথা কব যাম এটু হল প্রটেকশন বা আত্মরক্ষা যে কেনেকে তকে আত্মরক্ষার সুবিধা দিয়ে ইট প্রটেক্ট দ্য বডি এগেইনস্ট এ ভেরাইটি অফ মেকানিক্যাল এন্ড কেমিক্যাল ইঞ্জুরিজ এক নম্বর হুইচ মে রেজাল্ট ফ্রম প্রেসার ফাংশন ফ্রিকশন ব্লোজ হাৰ্মফুল গেছেছ এণ্ড ফ্লুইডছ চৰ্ম বা তকে প্ৰাণীৰ শৰীৰটোক বিভিন্ন ধৰণৰ যান্ত্ৰিক বা ৰাসায়নিক ক্ষতিৰ পৰা ৰক্ষা কৰে যেনেকৈ এই ক্ষতিবোৰ বিভিন্ন ধৰণৰ যেনে কিবা চাপ হ'ব পাৰে ঘ ঘনি ক'ৰবাত ঘহনি খোৱা হ'ব পাৰে ক'ৰবাত আঘাতপ্ৰাপ্ত হ'ব পাৰে বা বিভিন্ন ধৰণৰ শৰীৰৰ অপকাৰী বিভিন্ন গেছ বা জুলীয়া পদাৰ্থসমূহ হ'ব পাৰে এই সকলোবোৰ ক্ষয়কাৰী বা ক্ষতিকাৰক ক্ৰিয়াৰ পৰা শৰীৰটোক শৰীৰৰ ভিতৰৰ পৰিৱেশটোক ছালখনে বা তকে ৰক্ষা কৰে প্ৰটেকছ প্ৰটেক্টিভ ডিৰাইভেটিভছ আছে স্কেলছ বনি প্লেটছ ফাট fat feathers hairs etc reduces the force of injury prevent excessive loss of body moisture and do not allow entry of harmful bacteria and fungi and other foreign bodies এই স্কিনখন বা ত্বকে কি করে ই এটা ডিভাইস বা এটা আত্মরক্ষার সজুলি হিসাবে কাম করে ইয়ার কিছু উপাঙ্গর দ্বারা যে স্কেল বা বাকলি বিভিন্ন ধরনের হাড়র দ্বারা তৈয়ারি বর্ম তারপি ফেট বা চর্বি ফিডার্স বা চাইয়ের যি পাখি নোম ইত্যাদি দ্বারা ই শৰীৰটোক আবৃত কৰি ৰাখে আৰু এইবোৰে কি কৰে শৰীৰক বিভিন্ন ধৰণে আঘাতপ্ৰাপ্ত হোৱাৰ পৰা বা শৰীৰৰ পৰা মাত্ৰাধিক পৰিমাণে যাতে পানী ওলাই যাব নোৱাৰে সেই পানী ওলাই যোৱাৰ পৰা আৰু তাৰ লগতে বিভিন্ন ধৰণৰ ক্ষয়কাৰী বা ক্ষতিকাৰী ক্ষতিকাৰক অনুজীৱ যেনে বেক্টেৰিয়া ফাংগী বা ইত্যাদিসমূহৰ পৰা শৰীৰক এটা সুৰক্ষা থাকে দেন নেক্সট ইজ দ্য ফাৰ ফিডাৰ্ছ ব্লিচিল্ছ অ'ৰ পাইন্স ক্লছ নেইলছ হুপছ এণ্টলাৰ্ছ হৰ্ণছ এটচেট্ৰা ছাৰ্ফ ফৰ অফেন্স এণ্ড ডিফেন্স বিভিন্ন ধৰণৰ উপাংগ আমাৰ ইণ্টেগ্ৰোমেণ্ট বা টকৰ বিভিন্ন ধৰণৰ উপাংগ যেনে নোম পাখি বিভিন্ন ধৰণৰ কাইট নখৰ নখ খুৰা হৰ্ণ বা শিং ইত্যাদিবোৰে প্ৰাণীটোক বিভিন্ন ধৰণে আত্মৰক্ষাৰ কাৰণে বা অন্য প্ৰাণীক আক্ৰমণৰ কাৰণে ই ব্যৱহাৰ কৰিব পাৰে প্ৰটেক্টিভ কালাৰেচন এণ্ড কেম'ফ্লে ছাৰ্ভছ টু এস্কেপ ডিটেকশ্যন বাই এনিমিছ ইয়াৰ শৰীৰৰ ওপৰৰ এই তকখনৰ বিভিন্ন ধৰণৰ ৰং বিভিন্ন ৰ ধৰণৰ ৰঙেই কি কৰে ইয়াক পৰিৱেশৰ লগত ই মিলি গৈ অন্য শ্ৰুৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিব পাৰে স্কিন পিগমেণ্টছ অলছ' প্ৰটেক্ট এগেইনষ্ট চ'লাৰ ৰেডিয়েচন সৌৰশক্তিৰ সৌৰ সৌৰ ৰশ্মিৰ যি আলট্ৰাভায়লেট ৰে বা অতি বেগুনীয়া ৰশ্মি ইত্যাদিৰ প্ৰভাৱৰ পৰাও এই স্কিনৰ বা ছালৰ যি ৰং এই ৰঙে কি কৰিব পাৰে প্ৰাণীক সুৰক্ষা দিব পাৰে নেক্সট ইম্পৰ্টেণ্ট ফাংচন অফ ইণ্টেগুমেণ্ট ইজ দ্য লক'ম'চন অৰ্থাৎ ইণ্টেগুমেণ্টৰ নেক্সট যিটো ফাংচন সেইটো হ'ল গমন ডার্মাল ফিনরেজ ইন দ্য ফিন অফ ফিসেস এন্ড স্কিন ওয়েবস ইন দ্য ফিট অফ ফ্রগস টার্টলস একুয়েটিক বার্ডস এসেট্রা হেল্প ইন সুইমিং ইন ওয়াটার পানীত বাস করা প্রাণী যে মাসর ক্ষেত্রে ফান তারপর অন্য প্রাণী যে উভসর প্রাণী হরিশ্রী প্রাণী বা পানীত থাকা যাই এইবোৰৰ ক্ষেত্ৰত বা প্ৰাণীত থকা যিবোৰ স্তন্যবায় প্ৰাণী ইহঁতৰ বিভিন্ন প্ৰাণীৰ ক্ষেত্ৰত যি ৱেপ ফিট বা পতাযুক্ত ভৰি সেই পতাযুক্ত ভৰিয়ে কি কৰে এই ফটাখন সাঁতোৰাত সহায় কৰে আৰু এই ফটাখন এই ছাল বা চৰ্মৰ দ্বাৰা তৈয়াৰী হয় এডেচিভ পেটছ ইন এমফেভিয়াছ এণ্ড ক্লছ অন ডিজিট ডিজিট এচিছ ইন ক্লাইম্বিং ওভছৰ প্ৰাণীৰ ক্ষেত্ৰত তাৰ যি ভৰিৰ তলুৱা আঠা আঠাযুক্ত তলুৱা হৰি চিপৰ ক্ষেত্ৰতো এনেকুৱা আঠাযুক্ত তলুৱা অথবা কিছুমান প্ৰাণী থকা বেকাৰ নখৰ ইত্যাদিৰ দ্বাৰা প্ৰাণীবোৰে কি কৰিব পাৰে গছত বগাব পাৰে বা যিকোনো বগোৱা বাই যাব পাৰে ফিডাৰ্ছ অন উইংছ এণ্ড শ্বৰ্ট টেইল অফ বাৰ্ড এণ্ড কিউটেনিয়াছ পেটাজিয়া অৰ উইং অফ বেটছ এণ্ড ফ্লাইং লিজাৰ্ছ এণ্ড স্কুইডেলছ হেল্প ইন ফ্লাইিং বিভিন্ন চৰাইৰ পাখি তাৰপিছত অন্যান্য কিছুমান প্ৰাণী যেনে বাদুলিৰ যিখন পাখি সেইখনক পেটা জীয়া বুলি কয় ঠিক তেনেকৈ ফ্লাইিং লিজাৰ্ড বা উৰি উৰিব পৰা হৰিশ্ৰিপ যেনে ড্ৰেক' বা এনেকুৱা ধৰণৰ অন্য প্ৰাণীৰ স্কুইডেল ইহঁতৰ ক্ষেত্ৰত কি হয় এই ভৰিৰ পতা হাত হাত ভৰিৰ পতাৰ মাজৰ যি চৰ্মৰ চৰ্ম আছে সেই চৰ্মৰ যিখন পেটাজিয়াম সেই পেটাজিয়ামে কি কৰে ইহঁতক উৰাৰ কাৰণে সহায় কৰে নেক্সট ইজ দ্য ডাৰ্মাল এণ্ডস্কেলিটন তাত মানে ইয়াৰ শৰীৰৰ কি ত্বক যিখন আছে ত্বকৰ দুটা ভাগ আছে বহিষ্টক আৰু অন্তষ্টক এপিডাৰ্মিছ আৰু ডাৰ্মিছ সেই ডাৰ্মিছ বা সেই অন্তষ্টকৰ পৰা কি হয় কিছুমান কঠিন জিৰ সাৰৰ কিছুমান উপাঙ্গ তৈরি হয় সেইবোৰক ডার্মাল এন্ডোস্কেলিটন বা অন্তকঙ্কাল উপাঙ্গ এইবোৰক কি বুলি কোৱা হয় হাড়র উপাঙ্গ করে স্কিন কন্ট্রিবিউটস টু বনি ডার্মাল আর্মার ইনস্টার্জিয়স ক্রোকোডাইলস এন্ড টার্টলস ডার্মাল এন্ডোস্কেলিটন ইন হেডশিল্ড দ্য ব্রেইন এন্ড সেগেনস তো ষ্টাৰ্জিয়ন তাৰপিছত ঘৰিয়াল বা কুম্ভীৰ তাৰপিছত কাছ ইত্যাদিৰ ক্ষেত্ৰত ডাৰমিচ বা অন্তষ্টকৰ পৰা ওলোৱা এনেকুৱা সাৰৰ দ্বাৰা তৈয়াৰী কিছুমান বৰ্মৰ নিচিনা আকৃতিৰ বহিৰ কংকাল তৈয়ী হয় যাৰ দ্বাৰা প্ৰাণীটোৱে সুৰক্ষা পায় ঠিক তেনেকৈ মূৰ অংশত থকা এনেকুৱা কংকালৰ দ্বাৰা ব্ৰেইনটো মগজু আৰু তাৰ লগতে বিভিন্ন চেঞ্চ অৰ্গেন বা স্নায়ু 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 অংগবোৰক সুৰক্ষা দিয়ে ডেন ছিক্ৰেচন স্কিনত থকা বিভিন্ন গ্ৰন্থিয়ে কি কৰে বিভিন্ন ধৰণৰ খৰণ কৰে আৰু এই খৰণ দ্ৰব্যবোৰে শৰীৰক বিভিন্ন ধৰণে सूधा दिएवा आग बढ़ाए स्किन ग्लैंड सिक्रेट सबसटेस हेविंग यूजेस फार्ष्ट वन इज द मिउकाश ग्लैंड मिउकाश ग्लैंड इन एक्वेटिक फर्म्स लाइक फिशेस एंड फ्रग्स दे कीप द स्किन मैस्ट एंड स्ीपारी मिकस ग्लैंड বিশেষকৈ পানীত থকা যিবোৰ প্ৰাণী ইহঁতৰ ক্ষেত্ৰত মিউকাছ গ্লেণ্ডে কি কৰে শৰীৰৰ ওপৰত এটা শ্লিপাৰী মানে এটা পিছল আৱৰণৰ সৃষ্টি কৰে যাতে ই পানীৰ মাজেদি আগবাঢ়ি যাওঁতে শৰীৰটোক সহনি খাই তাৰ ভয় নহয় নেক্সট ইজ দ্য পয়জনাছ গ্লেণ্ড পয়জন গ্লেণ্ড পয়জন গ্লেণ্ডত পয়জনাছ বিটাৰৰ অফেঞ্চিভ ছিক্ৰেচন ৱাৰ্ছ অফ পটেনশিয়াল এনিমিজ এই পয়জন জি সিক্রেশন হয় মানে বিষগ্রন্থি পড়া হওয়া খরণে কি করে প্রাণীটুক তার হচ্চুর পড়া হচ্চুর আক্রমণের পড়া রক্ষা করিব পারে বা পয়জন গ্ল্যান্ডর পড়া ওলো বিখর দ্বারা শিকার করিব পারে নেক্সট ইউরোপাইজিয়াল গ্ল্যান্ড ইন বার্ড সিক্রেট অয়েল ফর প্রিনিং ফিদার্স ইউরোপাইজিয়াল গ্ল্যান্ড কি হয় এটু সাধারণত চড়াইয়ের ক্ষেত্র থাকে আর চাই ক্ষেত্ৰত এই ইউরোপাইজিয়াল গ্ল্যান্ডটক প্রিন্ট গ্ল্যান্ড বুলিও কোৱা হয় ইউরোপাইজিয়াল গ্ল্যান্ড গ্রন্থি বা প্রিন্ট গ্রন্থি এই প্রিন গ্রন্থিয়ে কি করে এক ধরনের তৈলজাতীয় পদার্থ হরণ করে আর এই তৈলজাতীয় পদার্থখিন দ্বারা চরাইয়ে কি করে ঢোঁতে তার ফিডার্স বা তার পাখিব পলিশ করে দিয়ে বা পাখিবোরক পাখি উপর বুলাই দিয়ে যার দ্বারা তেতিয়া পানি লাগি নধরে গতিকে এইটো এটা নেক্সট অইল ফ্ৰম চিবেচিয়াছ গ্লেণ্ড অৱ মেমেল লুব্ৰিকেটছ দা স্কিন এণ্ড হেয়াৰ ঠিক একেধৰণে স্থৈনপায়ী প্ৰাণীৰ ক্ষেত্ৰত যিটো গ্ৰন্থি থাকে তাক চিবেচিয়াছ গ্ৰন্থি বুলি কোৱা হয় আৰু এই চিবেচিয়াছ গ্ৰন্থিৰ দ্বাৰা উৎপন্ন হোৱা তেলে শৰীৰৰ ওপৰৰ ত্বকখনক কি কৰে তৈলাক্ত কৰি ৰাখে ডেন মেমেৰী গ্লেণ্ড ম্যানুফ্যাকচার্স মিল্ক ফর নারিশমেন্ট অব দ্য ইয়ং মেমেরি গ্ল্যান্ড বা স্তন গ্রন্থি স্তন যি স্তন দুগ্ধ নির্গত হয় আর এই নিঃসরিত দুগ্ধই পয়ালির কারণে পুষ্টির যোগান ধরে দেন ওডোর অফ সেক গ্ল্যান্ড অ্যাট্রাক্টস দ্য অপোজিট সেক্স ঠিক তে কিছুমান ওডর বা সেক্স গ্ল্যান্ড থাকে মানে যৌন গ্রন্থি বা গ্রন্থ গন্ধগ্রন্থি এই কি করে অন্য একে প্রজাতির মানে অপোজিট সেক্সর মানে ভিন্ন লিঙ্গর প্রাণীক অ্যাট্রাক্ট করে বা আকর্ষণ করে টিয়ার্স ফ্রম লেক্রিমেল গ্ল্যান্ডস ৱাছ দ্য কনজাকটিভিটা অফ মেমেলিয়ান আই বল ঠিক তেনেকৈ আমাৰ চকুত কি থাকে যি প্ৰাণীৰ চকুত এটা গ্ৰন্থি থাকে যাক লেক্ৰিমাল গ্ৰন্থি বুলি কোৱা হয় এই লেকৰিমাল গ্ৰন্থিৰ পৰা চকুৰ পানী তৈৰী হয় আৰু এই পানীখিনিয়ে চকুৰ কনজাক্টিভিটাৰ লেয়াৰটো কি কৰে মইষ্ট বা ভিজা ভিজাই ৰাখে যাতে চকুৰ বলটো যেতিয়া ঘূৰোঁতে ই খহনি খাই তাৰ ক্ষয় নহয় দেন গ্লেণ্ডছ অৱ অডিটৰি মিটাৰ্ছ ছিক্ৰেটছ এণ্ড ইয়াৰ ৱাকচ দ্য চেৰোমেন টু গ্ৰীজ ইয়াৰ ড্ৰামছ এণ্ড টু এণ্ট্ৰে ফৰেইন বডিজ ডেট এণ্টাৰছ দ্য কেনেল ঠিক তেনেকৈ আমাৰ কৰ্ণ পোহৰৰ ভিতৰত এটা গ্ৰন্থি থাকে সেই গ্ৰন্থিটোক বেংকছ অফ অডিটৰিম মিটাৰ্ছ বুলি কয় ই কি কৰে ইয়াৰ ৱাক্ছ বা আমাৰ কাণৰ যিখিনি অইলী ছিক্ৰেচন যিটো ইয়াৰ ৱাক্ছ বা কাণৰ মলি বুলি কোৱা হয় সেইটো ছিক্ৰেট কৰে যাক যাৰ নাম হৈছে চেৰুমেন এই চেৰুমেনে কি কৰে ই কাণৰ কোহৰটো কৰ্ণ কোহৰক ই তৈলাক্ত কৰি ৰাখে যাৰ দ্বাৰা যিকোনো যদি কিবা ফরেন বস্তু মানে বহির বস্তু যরীর কারণে অপকারী বা ক্ষতিকারক সেই বস্তুটো ই কি করে এই তৈলাক্ত বস্তুখিন ধরি রাখি কানর ভিতর সুমারপা বাধা দিয়ে নেক্সট ফাংশন ইজ দ্য ফুড স্টোরেজ ঠিক ফেটি লেয়ার অফ ব্লাভার আন্ডার স্কিন অফ সিলস এন্ড হুয়েলস সার্ভ এজ ইনসুলেটর এজ ওয়েল এজ রিজার্ভ ফুড এনিমেলস অলসো একুমুলেট সাবক্রিটেনিয়াস ফেট ট্রায়র টু হাইবার এন্ড মাইগ্রেশন প্রাণী ত্বকত কিছু পরিমাণে খাদ্য জমা করে রাখে যে উদাহরণস্বরূপে শিল হেল এইসুমান সগরীয় প্রাণী এই সাগৰীয় প্ৰাণী হোৱেল মানে তিমি মাছ চিল তিমি মাছ ইহঁতে তাৰ ঠিক ছালৰ তলত এটা ফেট বা চৰ্বিৰ এটা ডাঠ স্তৰ জমা কৰে যাক ব্লাবাৰ বুলি কোৱা হয় এই ব্লাবাৰখন থকা কাৰণে ইহঁতক অতি ঠাণ্ডাটো ইহঁতৰ শৰীৰৰ উষ্ণতাটো ইহঁতে ৰক্ষা কৰিব পাৰে আৰু তাৰ লগতে ই বডিহিট কেপচাৰ করে শৰীৰৰ উষ্ণতা ৰক্ষা কৰে আৰু তাৰ করে ই ৰিজাৰ্ভ ফুড হিচাপে বা সঞ্চিত খাদ্য হিচাপে যেতিয়া প্রাণী শরীর প্রাণী যদি হয় বা প্ৰাণী দূৰত যায় মাইগ্ৰেশ্যন কৰে এনেকুৱা প্ৰাণীবোৰৰ ক্ষেত্ৰত যেতিয়া প্রাণী শীত নিদ্ৰাত যায় বা পরিভ্রমী পক্ষী ইত্যাদি বা পরিভ্রমী প্রাণীব ক্ষেত্রে এই সঞ্চিত নিয়ে ইহতক জিয়াই থকাত সহায় করে। দেন টেম্পারেচার কন্ট্রোল ইন ওয়ার্ম ব্লাডেড এনিমেলস ফার ফেডার্স এন্ড স্কেলস ইনসুলেট এন্ড কনজার্ভ বডি হিট ইন কোল্ড ক্লাইমেট শুয়েডলেন্ডস অফ মেমেল মেমেলস প্রভাইড কুলিং বাই ইভাপোরেশন ইন সামার তো পরিবেশ উষ্ণতাৰ উষ্ণতা যাতে শৰীৰৰ উষ্ণতা কম বেছি হ'ব নোৱাৰে তাৰ কাৰণে চৰম উষ্ণতা শৰীৰ ঠিকে থকাৰ কাৰণে এই স্কিনখনে কি কৰে ৱাৰ্ম ব্লাডেড উষ্ণৰক্তি প্ৰাণীবোৰৰ ক্ষেত্ৰত এটা বহুত ডাঙৰ ৰ'ল প্লে' কৰে যেনেকৈ ফাৰ ফিডাৰ স্কেল এখন তার নুমর আবরণ হব পে চড়ায় পাখির আবরণ হব পে বা বাকলি দ্বারা হব পারে। ই শরীরটুক আবৃত করে রাখে যাতে বাহিৰৰ পরিবেশের যদি উষ্ণতা সেইটা যদি বহুত কম হয়ে থাকে তেতিয়া শরীরের উষ্ণতা রক্ষা হয় আকৌ অতি গরমত যি যেট গ্ল্যান্ড বা ঘর্মগ্রন্থি থাকে ধর্মগ্রন্থির দ্বারা ঘৰ্ম নিঃচৰণ কৰাই ই ঘৰ্ম নিসৰণ হ'লে শৰীৰৰ ওপৰখনৰ টেম্পাৰেচাৰটো কমি যায় যাৰ ফলত ই এটা শৰীৰটোক শীতল কৰি ৰাখিব পাৰে গতিকে টেম্পাৰেচাৰ কণ্ট্ৰল বা উষ্ণতা নিয়ন্ত্ৰণতো আমাৰ প্ৰাণীৰ তক বা চৰ্মই এটা প্ৰধান ভূমিকা পালন কৰে দেন এছক্ৰিশ্যন এক্সেছ অফ ৱাটাৰ চলচ এণ্ড ইউৰিয়া আৰ অলছ' এলিমিনেটেড ইন শ্বেট গিলছ অফ মেৰাইন ফিচেছ কনটেণ্ট ক্ল'ৰাইট চিক্ৰেটিং চেলছ শ্বেডিং অফ স্কিন ডিউৰিং একডাইচিছ অলছ' গেট ৰিড অফ চাম মেটাবলিক ৱেষ্ট প্ৰাণীৰ এক্সক্ৰিশন বা ৰেচন কাৰ্যত তকে ভাগ লয় বা চৰ্মই ভাগ লয় শৰীৰৰ ভিতৰত উৎপন্ন হোৱা যিবোৰ বিভিন্ন ধৰণৰ খনিজ লৱণ ইউৰিয়া ইত্যাদি শৰীৰৰ কাৰণে ক্ষতিকাৰক গতিকে এইখিনিক ঘৰ্মগ্ৰন্থিৰ দ্বাৰা ঘাম হিচাপে শৰীৰৰ পৰা উলিয়াই দিয়ে ঠিক তেনেকৈ সামুদ্ৰিক প্ৰাণীৰ ক্ষেত্ৰ সামুদ্ৰিক মাছবোৰৰ ক্ষেত্ৰত গীল বা জলক্লমে ইয়াৰ ক্লৰাইড ছিক্ৰেটিং চেল থাকে আৰু সেইবোৰে কি কৰে শৰীৰৰ ভিতৰত ক্ল'ৰাইড বা ক্ল'ৰাইডৰ সমতুলতা ৰক্ষা কৰে ঠিক তেনেকৈ শৰিচী ইত্যাদি প্ৰাণীবোৰৰ সাপ চাপ ইহঁতৰ ক্ষেত্ৰত কি হয় শৰীৰটোৱে এটা তাৰ বাহিৰৰ আৱৰণটো ই সলাই পেলাব পাৰে মদ সলোৱা বুলি কয় তো এই মদ সলাওঁতেও কি হয় বহুতখিনি এস্ক্ৰিটৰী প্ৰডাক্ট বা বৰ্জ্য পদাৰ্থ শৰীৰৰ পৰা ই উলিয়াই পেলাব পারে দেন বা যে কোনো উত্তেজনা কিউটেনিয়াস নার্ভ এন্ডিংস অ্যান্ড আদার সেন্স অর্গ্যান্স আর স্টিমুলেটেড বাই টাচ পেইন চেঞ্জেস ইন প্রেশার এন্ড ময়শ্চার এক্সট্ৰিমছ অফ হিট এণ্ড কল্ড এণ্ড কেমিকেলছ এটচেট্ৰা ত' ছালখনে আমাক বিভিন্ন ধৰণে ই আমাক চেঞ্চেশ্যন বা উত্তেজনা দিয়ে তো কিহৰ দ্বাৰা যে এই ছালৰ লগত নাৰ্ভ এণ্ডিং বা আমাৰ স্নায়ুৰ যিবোৰ মূৰবোৰ লাগি আছে স্নায়ুবোৰ আহি খোল খাইছে গতিকে এই স্নায়ু স্নায়ুৰ দ্বাৰাই আমি স্নায়ু সংবেদনা গ্রহণ করবেন কিহৰ দ্বারা যে স্পর্শ দ্বারা পাৰে বিভিন্ন ধরনের প্রেসার বা তার পরিবেশের যি মশার বা আর্দ্রতা ইত্যাদি সকলব এই ছালখনৰ দ্বারাই প্রাণী পাব নেক্সট ইজ দ্য চেক্স ছেক্সুৱেল চিলেকশ্যন ব্ৰিলিয়েণ্টলি কালাৰ্ড স্কিনছ এণ্টলাৰ্ছ অফ মেইল ডিয়াৰ লং টেইল কভাৰছ অফ পিকক এটচেট্ৰা লিড টু ছেক্সুৱেল ডাইমৰ ফিজিম এণ্ড অলছ' চাৰ্প টু এট্ৰেক্ট দ্য ফিমেলছ ফৰ মেটিং ত' সাধাৰণতে প্ৰাণী জগতত প্ৰাণীৰ তাৰ মেট বা তাৰ সংগীক আকৰ্ষণ কৰাৰ কাৰণে বহুত ধৰণৰ উপায় অৱলম্বন কৰে কিছুমানৰ ছালখন বহুত ধুনীয়া উজ্জ্বল ৰঙীন হয় কিছুমানৰ আকৌ ছালৰ উপাংগ যেনে ধুনীয়া তাৰ শিং থাকে যেনে হৰিণাৰ বৰগা হৰিণৰ শিং থাকে ঠিক তেনেকৈ মৰা চৰাইৰ পাখি মতা মৰা চৰাইৰ পাখি এই সকলোবোৰে তাৰ সংগী নিৰ্বাচন আৰু সংগীক এট্ৰেক্ট কৰাৰ কাৰণে বা সংগীবোৰক আকৰ্ষণ কৰাৰ কাৰণে ব্যৱহাৰ কৰে আৰু ইয়াৰ দ্বাৰাই মতা আৰু মাইকী চিনাক্ত কৰাৰ কাৰণেও সুবিধা হয় নেক্সট ইজ দ্য মিছেলেনিয়াছ বিভিন্ন ধৰণৰ ভিটামিন ডি ইজ চিন্থেচাইজ ইন মেমেলিয়ান স্কিন ফ্ৰম চেবাম অ'ৰ চিভেচিয়াছ গ্লেণ্ড ইন আলট্ৰাভায়লেট লাইট আমাৰ শৰীৰত যি ভিটামিন ডি চিন্থেচাইজ হয় সূৰ্যৰ পোহৰত অহা ইউ ভি লাইট বা অতি বেগুনীয়া ৰশ্মিৰ পৰা আমাৰ শৰীৰৰ বিশেষকৈ স্তন্যবায়ী প্ৰাণীৰ ছালখন কি পাৰে তা থকা সিবেসিয়াস গ্ল্যান্ডে বা সিবেসিয়াস গ্রন্থিয়ে সিক্রেট করা সেবামর দ্বারা আলট্রাভায়োলেট পৰা ভিটামিন ডি তৈরি পাৰে আর এই ভিটামিন ডি আমার শরীরের কারণে অতি দরকারি নেক্সট ব্রুট পাউচেস আন্ডার দ্য স্কিন অফ সাম ফিশেস এণ্ড এম্ফিবিয়া প্রটেক্ট আনহেষ্ট এগস কিছু প্রাণীর ক্ষেত্ৰত বিশেষ কিছুমান কিছু মাছর বা কিছু উভচৰ প্ৰাণীৰ ক্ষেত্ৰত ইহঁতৰ কণীবোৰক ৰখাৰ কাৰণে তকৰ পৰা শৰীৰত কিছুমান থলী তৈৰী হয় যিবোৰক প্ৰজনন থলী বুলি কোৱা হয় ব্ৰুট পাউচ ত' এই চৰ্মৰ দ্বাৰা ব্ৰুট পাউচৰ সৃষ্টি হয় নেচাৰেল গ্লেণ্ড অফ টেট্ৰাপৰ্ড কিপ নষ্ট ফ্ৰী ফ্ৰম ৱাটাৰ এণ্ড ডাৰ্ড নাকৰ ভিতৰত যি গ্ৰন্থি আছে নাকর গ্রন্থি সমূহে নাকৰ বিন্ধাটুক নাকর বিন্ধা বা পানী পানি আর ধুলি মাকতি পৰা ৰক্ষা কৰে দেন এমফিবিয়াছ এণ্ড আদার একুয়েটিক এনিমেলছ ক্যারি অন কনসিডারেবল রেসপি থ্ৰু থ্রু ৰিচলি রিচলি স্কিন কিছুমান প্রাণী হরিশ্রিপ আর কিছু সরি উভসর প্রাণী আর কিছুমান জলজ প্রাণী ইহতর গ্রন্থিযুক্ত চর্মখান দ্বারা ইহতি শ্বাস প্রশ্বাস লয় গতিকে দিস ইজ অল এবাউট দ্য ফাংশনস অফ ইন্টেগুমেন্ট And with this, I concluded the introductory part of derivatives of integument. So, thank you.